আমি ৰেণ্ডমলি আমাৰ চেকিং চলি আছে 24 আৱাৰ্ছ এইমতে আমি আজি ৰাতিপুৱা এখন গাড়ী ধৰিছিলোঁ আমি ইউ পি ৰেজিষ্টাৰ UP 21 CT 6858 10 হুইলাৰ 10 চকীয়া গাড়ীখন ধৰিছিলোঁ আৰু আমি তাতে চেকিং ট্ৰলি চেক কৰিলোঁ চেক কৰাৰ পিছত আমি 330 কাৰ্টুনছ কফ চিৰাপ আমি ৰিকভাৰী কৰিছোঁ তাত আমাৰ টোটেল 33,000 বটলছ পোৱা গৈছে